নমস্কাৰ, মই সুস্মিতা। ৰাজ্যত আকৌ কা আন্দোলনৰ হুংকাৰ দিছে বিভিন্ন দল সংগঠনে। কৃষক আন্দোলনৰ সফলতাৰ পাছত অসমৰ দল সংগঠনসমূহ উৎসাহী হৈ উঠিছে, কিন্তু তাৰ লগে লগে শাসকীয় দলৰ নেতাসকলে আন্দোলন সন্দৰ্ভত বিভিন্ন তুচ্ছ তাচ্ছিল্য কৰিবলৈ আৰম্ভ কৰিছে। আন্দোলনক একাংশ লোকৰ জীৱিকা বুলিও তেওঁলোকে অভিহিত কৰিছে, কিন্তু শাসকীয় দলৰ নেতাসকলে বোধ কৰোঁ নাজানে যে তেওঁলোকৰ দলৰ নেতা তথা ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰো ৰাজনৈতিক জীৱন আৰম্ভ হৈছিল আন্দোলনৰ মাজেৰে। এটা ৰক্তক্ষয়ী আন্দোলনত ওতঃপ্ৰোতভাৱে জড়িত হৈ পৰিছিল নৰেন্দ্ৰ মোদী। সেই আন্দোলনৰ কাৰ্যসূচীৰে আগবঢ়াইছোঁ আজিৰ দস্তাবেজ। বিশ ছেপ্টেম্বৰ 1973 গুজৰাটৰ এল ডি ইঞ্জিনিয়াৰিং কলেজৰ ছাত্ৰ ছাত্ৰীসকল হোষ্টেলৰ মেছ ডিউজ অভাৱনীয়ভাৱে বৃদ্ধি কৰাত ক্ষোভিত হৈ পৰিছিল। তেওঁলোকৰ প্ৰতিবাদে কম সময়ৰ ভিতৰতে হিংসাত্মক ৰূপ ল'লে। বিক্ষুব্ধ ছাত্ৰসকলে কলেজ কেণ্টিনত অগ্নিসংযোগ কৰে, ৰেক্টৰৰ বাসগৃহতো আক্ৰমণ চলিল। এপেশক পাছত 1974 চনৰ 3 জানুৱাৰীৰ পৰা ছাত্ৰ সমাজে বিক্ষোভৰ কাৰ্যসূচী হাতত ল'লে। তাতো ব্যাপক হিংসা, কলেজ হোষ্টেলৰ আচবাব লণ্ডভণ্ড কৰি গ'ল ছাত্ৰসকলে। আৰক্ষী আহিল, বৃহৎ সংখ্যক প্ৰতিবাদকাৰীক আটক কৰিলে। তাৰ লগে লগে প্ৰতিবাদৰ লহৰ বিয়পি গ'ল সমগ্ৰ ৰাজ্যলৈ। স্কুল, কলেজ, ইউনিভাৰ্চিটি সকলোতে আৰম্ভ হ'ল আন্দোলন, আটকাধীন ছাত্ৰসকলক মুকুলাই দিয়াৰ দাবীত। একে সময়তে দাবী উঠিল মেছ ডিউজ হ্ৰাস, শিক্ষামন্ত্ৰী পদত্যাগ আৰু কলা বেপাৰীক আটক কৰাৰ। ছাত্ৰ সমাজৰ দাবীত সেও মানি চৰকাৰে গ্ৰেপ্তাৰ কৰা ছাত্ৰসকলক মুকুলাই দিলে। তাৰ পিছতো প্ৰতিবাদৰ জুই নুনুমাল। 10 জানুৱাৰীত ছাত্ৰ সমাজে আহমেদাবাদ বন্ধৰ আহ্বান জনালে, আৰক্ষীৰ বৰ্বৰতা আৰু ব্যাপক মূল্যবৃদ্ধিৰ প্ৰতিবাদত। শিক্ষক সংগঠন, ট্ৰেড ইউনিয়ন, সৰ্বোদয় কৰ্মী সকলোৱে বন্ধ কাৰ্যসূচীৰ প্ৰতি সমৰ্থন জনালে। মূল্যবৃদ্ধিয়ে সকলোকে জ্বলাকলা কৰিছিল, গতিকে মধ্যবিত্ত জনগণো ছাত্ৰ সমাজৰ আহ্বানৰ সমৰ্থনত থিয় হ'ল। বন্ধৰ দিনা গুজৰাটৰ চৌদিশে ব্যাপক হাৰত হিংসাত্মক ঘটনা ঘটিল। সেইদিনাই ছাত্ৰ নেতাসকলে অনিৰ্দিষ্টকালীন ধৰ্মঘটৰ আহ্বান জনালে। 11 জানুৱাৰীত তেওঁলোকে গঠন কৰিলে নৱনিৰ্মাণ যুৱক সমিতি, হিংসা পৰিত্যাগ কৰি নতুন পথেৰে আন্দোলন আৰম্ভ কৰাৰ লক্ষ্যৰে। এইবাৰ তেওঁলোকৰ নতুন দাবী হ'ল মুখ্যমন্ত্ৰী সীমনভাই পেটেলৰ পদত্যাগ। ছাত্ৰসকলৰ আন্দোলনে বিৰোধীৰ লগতে সীমনভাই বিসম্বাদীৰ কংগ্ৰেছ নেতা কৰ্মীসকলৰো সমৰ্থন লাভ কৰিলে। অৱশেষত 9 ফেব্ৰুৱাৰীত কেন্দ্ৰীয় চৰকাৰে সীমনভাই চৰকাৰক পদত্যাগ কৰাৰ নিৰ্দেশ দিলে, কিন্তু বিধানসভা ভংগ কৰা নহ'ল। গুজৰাটত বলবৎ কৰা হ'ল ৰাষ্ট্ৰপতিৰ শাসন। তেতিয়াও ছাত্ৰ বিদ্ৰোহ শামকতা কোনো লক্ষণ দেখা নগ'ল। কংগ্ৰেছ আৰু জনসংঘৰ সমৰ্থনত ছাত্ৰ আন্দোলনে ইতিমধ্যে 5 সপ্তাহ ভৰি দিছিল। তেওঁলোক নতুন নিৰ্বাচন অনুষ্ঠিত কৰাৰ দাবীত অটল হৈ ৰ'ল। 11 ফেব্ৰুৱাৰীৰ দিনা জয়প্ৰকাশ নাৰায়ণ আহিল আহমেদাবাদলৈ। প্ৰতিবাদী ছাত্ৰসকলক উৎসাহিত কৰি তেওঁ ক'লে, গুজৰাটৰ ছাত্ৰসকল দেশৰ আন প্ৰান্তৰ বাবে অনুপ্ৰেৰণা হ'ব পাৰে। জে পি এ ছাত্ৰসকলক এবছৰৰ বাবে অধ্যয়ন ত্যাগ কৰি এক যুৱ বিপ্লৱৰ বাবে একত্ৰিত হোৱাৰ আহ্বান জনালে। ছাত্ৰসকলে সেই পৰামৰ্শ অগ্ৰাহ্য কৰিলে যদিও আন্দোলনে আন এক অনাকাংক্ষিত পৰ্যায়ত ভৰি দিলে। চহৰে নগৰে আৰম্ভ হ'ল সংঘৰ্ষ। বেংক সমবায়ত অবাধ লুটপাত চলে। চাৰিওফালে ৰাজহুৱা ব্যক্তিগত সা সম্পত্তিত অগ্নিসংযোগ কৰা হ'ল। গুজৰাটৰ সামগ্ৰী অন্য ৰাজ্যলৈ সৰবৰাহৰ বাধাত দিবৰ বাবে সীমা বন্ধ কৰি দিয়াৰ চেষ্টা চলিল। বনজুইৰ দৰে হিংসা বিয়পি গ'ল। আন্দোলনকাৰীয়ে অধিক উগ্ৰ ৰূপ ল'লে। তেওঁলোকক বাধা দিয়াৰ সাহস কাৰোৱে নহ'ল। জনপ্ৰতিনিধিসকলৰ ঘৰ ঘেৰাও কৰি পদত্যাগৰ বাবে হেঁচা দিয়া হ'ল। কংগ্ৰেছ কৰ্মীৰ ওপৰত নিৰ্বিচাৰ অত্যাচাৰ চলিল। সকলো বিৰোধী বিধায়কৰ লগতে কংগ্ৰেছৰো প্ৰায় 40 গৰাকী বিধায়ক পদত্যাগৰ বাবে ৰাজী হ'ল। সেই সময়তে সুৰ সলালে সীমনভাই পেটেলেও। তেওঁ কংগ্ৰেছ ত্যাগ কৰি নিজাকৈ নতুন দল গঠন কৰিলে আৰু বিধানসভা ভংগৰ দাবীৰ লগত সহমত পোষণ কৰিলে। এইবাৰ মোৰাৰজী দেশাইৰ পক্ষৰ পৰা আন্দোলনক নতুন মূৰ দিয়া হ'ল। 11 মাৰ্চৰ পৰা তেওঁ আৰম্ভ কৰিলে আমৰণ অনশন, নতুন নিৰ্বাচন অনুষ্ঠিত কৰাৰ দাবীত। আত্মসমৰ্পণ কৰিবলৈ বাধ্য হ'ল প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীয়ে।
গুজরাট বিধানসভা ভঙ্গ করে ছমাহৰ ভিতৰত নতুন নির্বাচন অনুষ্ঠিত করার কথা ঘোষণা করিলে। মানি নললে মোরারজি দেশাই। 6 এপ্রিলত পুনৰ ললে আমরণ অনশনের কার্যসূচী। নির্বাচন সোনকালে অনুষ্ঠিত করব লাগিব, এয়া তেওঁৰ নতুন দাবি। অবশেষত জুন মাসত নির্বাচনের দিন ঘোষণা করা হল। নবনির্মাণ যুবক সমিতি কেবাটাও সৰু সৰু দলত বিভক্ত হৈ পৰিল। কিছু সংখ্যক ছাত্র উভতি গল শ্রেণীকোঠালৈ। এই 10 মাহ ধরে সমগ্র গুজরাটত বিরাজ করিলে সীমাহীন নৈরাজ্য। বিদ্রোহ দমনের বাবে আরক্ষী, বিএসএফ, CRPF নিয়োগ করা হল। অহর্নিশে বন্ধ, ঘেরাও, বিক্ষোভেরে উত্তাল হয়ে থাকিল গুজরাটের চৌদিশ। নিরাপত্তারক্ষীর লগত মুখামুখি সংঘাত হল প্রতিবাদকারী। পরিণতিত 100 জনতকৈও অধিক লোক নিহত হল, 3 সহস্রাধিক আহত আর 8 সহস্রাধিক গ্রেপ্তার করা হল। ইতিমধ্যে গুজরাটের অনুপ্রেরণায় বিহারতো আরম্ভ হয়েছিল ছাত্রবিদ্রোহ। জেপির নেতৃত্বত সর্বাত্মক বিপ্লবের আহ্বান আর তার পাছত দেশত জরুরীকালীন অবস্থার ঘোষণা। দেশের ইতিহাসের এক কলা অধ্যায় হিসাবে যাক গণ্য করা হয়। পরবর্তী সময়ত ইন্দিরা গান্ধীর শাসনের পতন আর জনতা পার্টির সরকার গঠন, যরকারের অংশীদার হয়েছিল জনসংঘ। গুজরাট নবনির্মাণ আন্দোলনত জড়িত হয়েছিল আজির প্রধানমন্ত্রী নরেন্দ্র মোদীও। প্রধানমন্ত্রী নরেন্দ্র মোদীর ব্যক্তিগত ওয়েবসাইটত উল্লেখ করা অনুসরি 1973 চনের ডিসেম্বরত গুজরাটের মরবিত থাকা অভিযান্ত্রিক কলেজের একাংশ ছাত্রয় খাদ্যর মূল্যর অভাবনীয় বৃদ্ধির বিরুদ্ধে প্রতিবাদ আরম্ভ করিলে। সমগ্র রাজ্যত এনে ধরনের প্রতিবাদ গড়ি উঠিল। কম সময়ের বিরুদ্ধে এই প্রতিবাদে ব্যাপক জনসমর্থন লাভ করিলে আর এয়া সরকারের বিরুদ্ধে গণ আন্দোলনত পরিণত হল। এই আন্দোলন নবনির্মাণ আন্দোলন হিসাবে পরিচিত। নরেন্দ্র মোদীও সমাজের সকল শ্রেণীর লোক আকর্ষিত হওয়া এই আন্দোলনত জঁপিয়াই পড়িল। জয়প্রকাশ নারায়ণের সমর্থন লাভ করার পাছত আন্দোলনটি অধিক শক্তিশালী হয়ে উঠিল। জেপি আহমেদাবাদলৈ অহা সময়ত নরেন্দ্র মোদীও তেওঁক সাক্ষাৎ করার সুযোগ লাভ করিলে। সেয়া আছিল গুজরাট নবনির্মাণ আন্দোলন, যত 100 জনতকৈও অধিক লোকে মৃত্যুবরণ করেছিল, 3,000ৰো অধিক লোক ঘুণিয়া হয়েছিল, যে আন্দোলনত জঁপিয়াই পড়ছিল খোদ আজির প্রধানমন্ত্রী নরেন্দ্র মোদী। কবলৈ গলে গুজরাট নবনির্মাণ আন্দোলনের পরাই ভারতীয় জনসংঘ আজির ভারতীয় জনতা পার্টির অভ্যুত্থানের পথ মুকলি হয়েছিল। আন্দোলনের প্রতি বীতশ্রদ্ধ আজির শাসকীয় দলের নেতাসকলে নিশ্চয় সেই ইতিহাস পাহরা উচিত নহয়। চাই থাকিব দ্য ক্রস কারেন্ট।